হিমন্ত বিশ্ব শৰ্মাই এই আপোনাৰ হাছিনাৰ পৰা কি বুলি কয় বাংলাদেশৰ যে শ্বেখ হাছিনাৰ পৰা তেওঁলোকে শিক্ষা লোৱা দৰকাৰ আমাৰ নৰেন্দ্ৰ মোদীয়ে শিক্ষা লোৱা দৰকাৰ শ্বেখ হাছিনাক মানুহে কেনেকৈ খেদিছে আপোনালোকে নিশ্চয় দেখিছে তো তেওঁলোকে কেনেকুৱা ধৰণৰ এটা চৈৰাচাৰী নীতিৰে দেশ শাসন কৰিছিলে যি কাৰণত হিন্দু মুছলমান চব লগ হৈ বাংলাদেশত তেওঁলোকক খেদিছে এতিয়া শ্বেখ হাছিনাক তো এই মুহূৰ্তত মই সেইকাৰণে আপোনালোকক ক'ব খোজোঁ যে যদি সেই শিক্ষা নলয় এদিন নৰেন্দ্ৰ মোদী আৰু হিমন্ত বিশ্ব শৰ্মাৰ অৱস্থাও এইটোৱে হ'ব আৰু মই একেটা সময়তে ক'ব খোজোঁ বহুতে কৈ আছে যে নহয় বাংলাদেশত এতিয়া হিন্দুৰ ওপৰত আক্ৰমণ হৈছে মই ভাৰত চৰকাৰক আহ্বান জনাওঁ যে বাংলাদেশত যদি সঁচাকৈ হিন্দুৰ ওপৰত আক্ৰমণ হৈছে নিৰ্যাতন হৈছে ভাৰত চৰকাৰে সকিয়নি দিব লাগে ভাৰত চৰকাৰে শেষ সকিয়নি দি দিব লাগে যে বাংলাদেশত যাতে এজনো হিন্দু মানুহক কেতিয়াও আক্ৰমণ কৰা নহয় তাৰ কাৰণে শেষ সকিয়নি দি দিব লাগে আৰু যদি নুশুনে তেতিয়াহ'লে ব্যৱস্থা গ্ৰহণ কৰিব লাগে অসমৰ মুখ্যমন্ত্ৰীয়ে ভাৰতৰ সংবিধানত শপত খাই লৈছোঁ বুলি কৈছে শপত খাই তেওঁ মুখ্যমন্ত্ৰী হৈছে আৰু তেওঁ ভাৰতৰ সংবিধানক সম্পূৰ্ণৰূপে অস্বীকাৰ কৰি অসমত অকল হিন্দু মুছলমানৰ খেল খেলি আছে গোটেই বছৰটোৰ এঘাৰ মাহ সময় তেওঁ অকল হিন্দু মুছলমানৰ খেল খেলে আৰু এমাহমান সময় বানপানীৰ কথা কয় সমস্যাৰ কথা পাতে বাকী বছৰটোৰ বাৰ মাহৰ ভিতৰত এঘাৰ মাহ সময় তেওঁ অকল হিন্দু মুছলমানৰ খেল খেলে আপোনালোকে কওকচোন ভাৰতৰ সংবিধানৰ কোন অনুচ্ছেদত মুছলমানে হিন্দুক মাটি বিক্ৰী কৰিব নোৱাৰিব আৰু হিন্দুৱে মুছলমানক মাটি বিক্ৰী কৰিব নোৱাৰিব এই বাক্যটো ক'ত আছে আপোনালোকে নিজে এবাৰ কওক এইটো সম্পূৰ্ণৰূপে অসাংবিধানিক এটা ব্যৱস্থা খুব বেছি এটা কথা ক'ব পাৰে যে খিলঞ্জীয়া মানুহৰ হাতৰ পৰা মাটি নাইকিয়া হৈছে গতিকে খিলঞ্জীয়া মানুহে যাতে যধে মধে মাটি বিক্ৰী কৰিব নোৱাৰে বাহিৰৰ মানুহে আহি যাতে মাটি কিনিব নোৱাৰে তাৰ কাৰণে কিবা এটা আইন তৈয়াৰ কৰাৰ কাৰণে কিবা এটা হয়তো সংবিধানে এটা ৰাস্তা দিব পাৰে কিন্তু সেইটো ক্ষেত্ৰত কিন্তু তেতিয়া মাৰোৱাৰী ব্যৱসায়ো কিনিব নোৱাৰিব আকৌ মাৰোৱাৰী ব্যৱসায় বেংগলী মানুহ বাহিৰৰ পৰা অহা বাহিৰৰ পৰা অহা দেই যিবিলাক মানুহ বাহিৰৰ পৰা আহিছে বিহাৰী মানুহ বহিৰাগত আৰু লগতে তেওঁলোকে কোৱা তেওঁলোকে যিটো মানে আজি হিন্দু মুছলমানৰ ৰাজনীতি কৰিছে সেই কথাটো যদি আনিবও খোজে তেতিয়াহ'লেও কিন্তু তেওঁলোকৰ হাতত কোনো বিকল্প নাই যে বহিঃৰাজ্যৰ পৰাও অহা মানুহৰ ক্ষেত্ৰতহে এইটো হয়তো কৰিব পাৰিব বহিঃৰাজ্যৰ পৰা অহা মানুহৰ ক্ষেত্ৰতে কিন্তু যি ভাৰতীয় নাগৰিক আৰু যি ইয়াৰ পাৰ্মানেণ্ট ৰেচিডেঞ্চিয়েল চাৰ্টিফিকেট আছে আৰু যিবিলাক অঞ্চল ছিক্স চিডুল এলেকাৰ ভিতৰত নাই সেই এলেকাবিলাকৰ ভিতৰত কেনেকৈনো হিন্দু মুছলমানে হিন্দুৱে মুছলমানক মুছলমানে হিন্দুক মাটি বিক্ৰী কৰিব নোৱাৰিব এনেকুৱা ধৰণৰ প্ৰভিজন ভাৰতৰ সংবিধানৰ ক'তো নাই যদি সঁচাকৈ খিলঞ্জীয়াৰ হাতত মাটি ৰাখিব খুজিছে তেতিয়াহ'লে খিলঞ্জীয়া মানুহবিলাকক মাটিৰ পট্টা দি দিব লাগে আৰু সেই খিলঞ্জীয়া মানুহবিলাকৰ মাটিবিলাকত যেনেকৈ ট্ৰাইবেল বেল্টৰ নিচিনা আছে ট্ৰাইবেল বেল্টৰ নিচিনা কিবা এটা বেল্টৰ ব্যৱস্থা কৰি দিব লাগিব অকল খিলঞ্জীয়া মানুহৰ কাৰণে পাৰিব সেইটো বাকী তাত কেতিয়াও হিন্দু মুছলমানৰ কাম কৰাটো কেতিয়াও সম্ভৱপৰ নহয় গতিকে হিমন্ত বিশ্ব শৰ্মাই যি কাম কৰিছে এয়া অসাংবিধানিক এয়া সাম্প্ৰদায়িক আৰু এয়া জাতি ধ্বংসকাৰী বিভাজনকামী এটা বুদ্ধি মই হিমন্ত বিশ্ব শৰ্মাক এনেকুৱা ধৰণৰ বিভাজনকামী কামৰ পৰা আঁতৰি ৰাখিবৰ কাৰণে আৰু তেওঁৰ ইচ্ছামতে অসমত হিন্দু মুছলমানৰ তেজৰ ফাকু নেখেলিবৰ কাৰণে সাম্প্ৰদায়িক ৰাজনীতি কৰি সংঘৰ্ষ নলগাবৰ কাৰণে মই তেখেতক সকীয়াই দিছোঁ আৰু হিমন্ত বিশ্ব শৰ্মাক এনেকুৱা ধৰণৰ কুটিল ৰাজনীতিৰ পৰা আঁতৰি আহি অসমৰ সমস্যা সমাধান কৰাৰ ৰাজনীতিত আগভাগ ল'বলৈ মই আহ্বান জনাইছোঁ